Uh, Hello friends, good evening. Torlota here. সকলোলৈ চিনেমা পেজৰ জৰিয়তে আহি থকা নতুন বছৰৰ শুভেচ্ছা জনাইছো। আৰু ক্ৰিসমাছ একেবাৰে সন্মুখত। মেৰি ক্ৰিসমাছ মোৰ ফালৰ পৰা। যিশুৰ জন্ম হ'ল আমাক পোহৰ দিবলৈ। এই পোহৰ যেন আমি সকলোৱে যেন পায়, আপোনালোক সকলোৱে যেন পায় এই পোহৰ। তাকে কামনা কৰিছো আৰু ধন্যবাদ দিছো চেনিবাই পেজৰ সকলো কৰ্মকৰ্তা, বিশেষকৈ যদুমণি আৰু সৌৰভ, ধন্যবাদ। আজি এই পেজত মনৰ কথা অকমান শ্বেয়াৰ কৰিবলৈ, মোৰ এভৰি ফ্ৰেণ্ড সকলৰ লগত শ্বেয়াৰ কৰিবলৈ সুবিধা দিয়াৰ কাৰণে। আপোনালোক থাকিব আৰু আমাক শিল্পীক সকলোৱে মৰম কৰে। থাকিব আপোনালোকৰ লগত অকমান নতুন পুৰণি কথা শ্বেয়াৰ কৰিম আৰু আপোনালোকৰ লগত কথা পাতিলে মোৰ খুব ভাল লাগিব। ৰাতুল নাথ হয় বা হাই, ভালে আছানে সকলোৱে? ভালে আছা ৰাতুল? শাহজাহান ভালে আছো। হেল্ল' ক্ৰিস আমেল, হেল্ল' নিপু আলি, হাই নিপু, ভাল লাগিছে বহুত দিনৰ মূৰত আপোনালোকৰ লগত লাইভত প্ৰথমবাৰ মই আহিছো। দেৱজিৎ বৰা, হাই তৰলতা বা, হাই দেৱজিৎ, কি খবৰ, ভালে আছা? ভাল লাগিছে সঁচাই। ডিচেম্বৰ মাহটো এনেও ভাল লগা দিন। ইয়াত বহুত ধুনীয়া ফেষ্টিভেল, ক্ৰিসমাছ আহি আছে, নতুন বছৰ আহি আছে। হাই অনুপম, ভালে আছো। ঋতুৰাজ বাইছো, আছো দিয়া, তুমি আছানে? ভালে, আছো। অকমান গা ভাল নহয় আৰু তথাপি বহুত দিন লাইফত অহা নাই। প্ৰথমবাৰ মই চেনিমাইৰ জৰিয়তে আহিছো, চেনিমাই পেজত প্ৰথমবাৰ আহিছো, কাৰণ ইমান দিন যেন মোৰ ফ্ৰেণ্ড সকলক কথা নাপাতাকে থাকিব নোৱাৰিলো, সেইকাৰণে আহি গলো। ইনামল, হাই বা, হেল্ল' ইনামল। প্ৰাগৃত কোঁৱৰ, বছৰৰ কেনে গ'ল আপোনাৰ? হয়, আমি পুৰণা কথা পাৰিম ধুনীয়াকে। প্ৰাগজিতে কোঁৱৰে কৈছে 2017 বছৰ কেনেকে গ'ল। একচুৱেলি এতিয়া শেষ হোৱা নাই, অকমান বাকী আছে, কিন্তু যি গ'ল ভালে গ'ল। ঈশ্বৰে মোক বহুত ধুনীয়া আশীৰ্বাদ কৰিছে, সেইটো চাগে এতিয়া পোৱা নাই, যদিও বিচাৰি থকা এটা বস্তু মই পাইছো আৰু নতুন বছৰত সেইটো ফুলফিল হ'ব বুলি মই আশা কৰিছো। আপোনালোকৰ কেনে গ'ল এই বছৰটো? আপোনাক বহুত ভাল লাগে। ধন্যবাদ জয়। আপোনাৰ নামটো কি? আৰু মোৰ নাম তৰুলতা কুটুম্বৰী। জীৱন জ্যোতি বৰদলৈ, তোমাৰ নামটো? হয়, মোৰ নাম তৰুলতা কুটুম। কিশোৰ গুৰু, হাই চিছ, নমস্কাৰ কিশোৰ, কেনে খবৰ? নতুন বছৰ শুভেচ্ছা থাকিল দেই সকলোলৈ। কি খবৰ বা? থেংক ইউ। চিন্তু, খবৰ ভালনে বাইদেউ? ভালে আছো চিন্তু, ভালে আছো। সকলোৱে ভালে থাক আৰু আপোনাৰ বহুত ভাল লাগে। নতুন বছৰৰ শুভেচ্ছা থাকিল, হেপী নিউ ইয়াৰ। থেংক ইউ ৰাতুল, বহুত ধন্যবাদ। ধুনীয়া লাগিছে আপোনাৰ, অলপ শকত হৈছো, ধুনীয়া। থেংক ইউ ধুনীয়া বুলি কোৱাৰ কাৰণে। ধুনীয়া বুলি ক'লে এনেও ভাল লাগে। বহুত ধুনীয়া লাগিছে আপোনাক। থেংক ইউ শাহজাহান, থেংক ইউ, ধন্যবাদ। পৱন গগৈ, হাই বা, খবৰ ভাল পৱন মোৰ, তোমাৰ কেনে? ভালে আছা? মই নিপুৱে সুধিছে, মই গুৱাহাটীত থাকো, ইয়াতে। ৰঞ্জন বৰা, হাই, হেল্ল' ৰঞ্জন। কছাৰী সোণোৱাল কছাৰী গানটো গোৱা। নিশ্চয় গাম, নিশ্চয় গান অকমান গাম আৰু বা শুনিম। নৱজ্যোতি পাঠক বা শুনিম, নিশ্চয় গাম অকমান। মহম্মদ হুৱাছিছ আলম, হাই ফ্ৰেণ্ড মহম্মদ, ভালে আছা? গান গাবা দেই। গাম নৱজ্যোতি পাঠক, গাম। মই আপোনালোকৰ মানে বয়সটো ধৰিব পৰা নাই ইয়াতে,
হ'লেও মই ফ্ৰেণ্ড হিচাপে তুমি বুলি মোৰ মুখৰ পৰা ওলালেও বেয়া নাপাব। আহ, হিমাক্ষী বৰুৱা, হাই, কি খবৰ? ভালে আছো। শ্বাহজাহান নতুন বছৰ শুভেচ্ছা থাকিল। ধন্যবাদ শ্বাহজাহান। যাবা দিগন্তনাথ, হাফি নিউ ইয়াৰ অন এডভান্স। অথনি 2017 বছৰৰ কথা সুধিছিলে অৰূপ কুমাৰ গুপ্তা, হাই বা, আপোনাক ভাল লাগিছে। থেংক ইউ অৰূপ, থেংক ইউ। হাই অঞ্জন, হাই অঞ্জন, হেপী নিউ ইয়াৰ, থেংক ইউ। পুৰণা বছৰৰ কথা ক'বলৈ গ'লে মোৰ ভালেই গ'ল। আপোনালোকৰ কেনে গ'ল মোক জনালে ভাল পাম। আৰু যদিও বেয়া গৈছে অকণমানতো ভাল বেয়া যাবই আৰু নতুন বছৰে এই সকলো বেয়াবিলাক আঁতৰি যাব বুলি আমি আশা কৰিছোঁ। সকলোৰে যেন নতুন বছৰটো যেন আপোনালোকৰ মানে আধৰুৱা হৈ থকা কামবোৰ যেন পৰিপূৰ্ণ হৈ যায়, তাকে কামনা কৰিছোঁ। সকলো যেন সুখ শান্তি হয়, তাকে কামনা কৰিছোঁ। মজ লাগিছে, থেংক ইউ। ৰুবি, হাই। সঞ্জু পাল, মজ লাগিছে, থেংক ইউ ব্ৰ। আৰু ৰুবি কলিতা, হাই ৰুবি। অঞ্জন গগৈ, কি খবৰ? ভালে আছো অঞ্জন, ইমান ধুনীয়া লাগে। থেংক ইউ, ধুনীয়া বুলি ক'লে মোৰ ভাল লাগে দেই। 2018 নিউ ইয়াৰ, য়েছ। প্ৰাগজিতে কৈছে হেপী নিউ ইয়াৰ 2018। থেংক ইউ প্ৰাগজিত। ৰঞ্জন বৰা, নতুন উপহাৰ হিচাপে কি আনিছা আমালৈ? নিশ্চয় চিয়ৰ, মোৰ সৰু ভনী আহি আছে। মই আৰু মৌচমে গাইছোঁ আৰু নতুন শিল্পী গাইছে। নিশ্চয় আপোনালোকলৈ নতুন নতুন উপহাৰ আনিবলৈ চেষ্টা কৰিছোঁ আৰু নিশ্চয় আপোনালোকক গাই দিম। অকণমান হ'লেও গাই দিম মই। এটা চিন্তাও বা গান এটা গাওক না। নিশ্চয় মই এতিয়া প্ৰথমে মই যোৱা বছৰ সৰু ভনীৰ এটি গীত গাম। ভিডিঅ' কৰা নাই, সেই গীতটো খুবেই মোৰ ভাল লাগে। সেই গীতটো, মোৰ ভাল পোৱা গীতটো চাগে আপোনালোকেও ভাল পাব, সেইকাৰণে মই সেই গীতটোকে প্ৰথম গাই দিছোঁ। বেয়া লাগিলেও শুনিব আৰু। গান এটা শুনিব মন গৈছে। অ'কে, মই গাই দিছোঁ অকণমান। চাপৰি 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 মাৰি ফুৰি চেমন দিহিঙত, জাকৈ মাৰি খুৱাম তোমাক কলঙত। চাপৰি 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 মাৰি ফুৰি চুমন দিহিঙত, জাকৈ মাৰি খুৱাম তোমাক কলঙত। মাথো যাব খোজে, মাথো চাব খোজে, হৃদয়ৰ জপনা খুলি ভাৱনাৰ পাণ ছয় মেলি। আহা বনমা ফুলো ফুলে ফুলা, बचमा चलो मने मा, हासु लाङ्न थालो, लाले चरा तन्मा भनो भन्दैनु हुने, के माता लागुनी हुसे नहुने। আকাশ সুধিলো এতিয়া কিমান ৰাতি, বুকুৰুম পাবলৈ আৰু কিমান বাকী। মন পাখি মেলি উৰে সপোন বিচাৰি, মন পাখি মেলি উৰে সপোন বিচাৰি। সপোন সকলোৰে আছে, আপোনালোকৰো সপোন আছে। 2018ত আপোনালোকৰ সপোনো পূৰণ হওক, তাৰে কামনা কৰিছোঁ। ভেৰি নাইচ ছং, থেংক ইউ। আৰু মোক আয়াং গোপাল চিন্তে, য়েছ, মই আই লাভ ইউ। মনোজ দেউৰী, আই লাভ ইউ টু ব্ৰ। মই আপোনাক ব্ৰাদাৰ হিচাপে বহুত ভাল পাওঁ। ছালাম আহমেদ, গুড ছং, থেংক ইউ। ৰেওঁৰ ছং, থেংক ইউ। বহুত ধুনীয়া কমেণ্ট কৰিছে আপোনালোকৰ, সঁচাকৈ ইমান ধুনীয়া ধুনীয়া কমেণ্ট। সঁচাকৈ আপোনালোকৰ এই ধুনীয়া কমেণ্টে আমাক বহুত আগুৱাই লৈ যাব পাৰিব। আমাৰ সংগীত, মোৰ যিটো মানে সংগীতৰ যাত্ৰা, ভাল লাগিছে, বৰ ভাল লাগিছে। সৰু ভনীৰ বহুত আনন্দ দিব আমাক নিশ্চয়। ৰঞ্জন বৰা, আশা কৰোঁ সৰু ভনীক মোৰ এটা গীত
গাম নিশ্চয় নতুন মোৰ আৰু মৌচমে গোৱা এটি ধুনীয়া গীত আৰু বহুতেই ধুনীয়া মোৰ কাৰণে এই গীতটো মানে প্ৰকৃতিৰ লগত আমি তুলনা কৰি গাইছোঁ অলৰেডি ভিডিঅ' হৈ গ'ল আপোনালোকে চাবলৈ পাব মাঘ বিহুৰ আগে আগে ভিডিঅ'টো আৰু সেই গীতটোকে মই অকণমান গুণগুণাই দিছোঁ মৌচমে আৰু মই গাইছোঁ আৰু লিখিছোঁ মই আৰু বেনিল বৰুৰী সুৰ কৰিছোঁ আৰু মিউজিক কৰিছে দিবাকৰ দয়া বহুত ভাল মিউজিক কৰিছে এতিয়া অকল ময়ে গাম আপোনালোকে অকণমান শুনিব আৰু নিশ্চয় আশা কৰোঁ আপোনালোকে ভাল পায় মোৰ গান ভাল পায় আৰু মোকো ভাল পায় আপোনালোকৰ ভাল পোৱাৰ মানে সেইটোৱে মই আজি ইমানলৈ আগবাঢ়িব পাৰিছোঁ ধন্যবাদ মই গাই দিছোঁ অকণমান মৌচম দা আৰু মই গোৱা গীত এটি সোণাৰো হয় ফুলি ৰবা মোৰ বুকুতে সেউজীয়া হয় সপোন মোৰ দুচকুতে নীলা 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 আকাশ চোৱা নীলা ৰঙা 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 গোলাপৰে ৰং ৰঙা সোণাৰো হয় ফুলি ৰবা মোৰ বুকুতে গুলপীয়া তোমাৰ দুগাল মুকুতা হাঁহি বুটলি বুটলি ৰাখিম এপাচি কৰি জিলিকা জিলিকা তৰা হবাহি মোৰ দৰা একুলা মৰম উপচাই দিবা ৰঙিন সপোনে উমলিব ফাগুন মনৰ আচল উৰিব দিয়া মৰম উপচাই দিয়া লোৱা মোক আপোন কৰি লোৱা সোণাৰো হয় ফুলি ৰবা মোৰ বুকুতে এইটো আমাৰ এই বছৰৰ সৰুবনিৰ গীত ভাল লাগিলে আপোনালোকে ভাল পোৱাৰ কাৰণে আৰু তুমি আৰু আগুৱাই যোৱা কোনে জ্যোতিষ্মান বৰুৱা আৰু থেংক ইউ জ্যোতিষ্মান দা ইমান ধুনীয়াকৈ আপুনি মোক এপ্ৰিচিয়েট কৰিছে আৰু নিশ্চয় আপোনালোকৰ এই উৎসাহিত কমেণ্টে মোক বহুত আগলৈ মানে আগুৱাই লৈ যাব বুলি আশা ৰাখিছোঁ আই লাভ ইউ বা ঋষি আই লাভ ইউ টু ব্ৰাদাৰ বহুত ভাল লাগিছে আপোনালোকৰ মৰম পায় আচলতে মৰমতে মানুহ মৰমে মৰমক জানে আৰু মৰমে মানুহক সকলো কৰিব পাৰে আৰু যিহেতু বাই নাইচ চং থেংক ইউ আপোনালৈ নামত পৰিছে বা সন্দীপে নিশ্চয় মিচিং গাবা নিশ্চয় গাম অকণমান মিচিঙো গাম আপোনাৰ গানবোৰ ভাল লাগে বা থেংক ইউ পাৰ্থপ্ৰতিম থেংক ইউ আপোনালোকৰ কাৰণে মই গান গাওঁ ছুপাৰ গাইছা সেই ইমান ভাল গাব পৰা নাই মোৰ মানে অলপ বেলেগ কাৰণ হৈ আছে সেইকাৰণে আপোনালোকক ভাল পাওঁ আপোনালোকক লগ পাবৰ কাৰণে আজি মই চিনেমা পেজত আহিলোঁ প্ৰথমবাৰ গানটো ৰিলিজ কেতিয়া হ'ব নিশ্চয় মই জানুৱাৰী 1ষ্টতে মই ৰিলিজ কৰিম আৰু ভিডিঅ'টো ৰেডি হৈয়ে আছে অলপ বাকী আছে আমি মাঘ বিহুৰ আগে আগে কৰিম বুলি ভাবিছোঁ যিহেতু আমাৰ বিহু আহি আছে বিহুৰ শুভেচ্ছা হিচাপে আপোনালোকক জানো লাগিল নাইচ ভইচ থেংক ইউ নয়ন বৰুৱা কৃষ্ণ কমল দাস তোমাৰ লাইভ আছোঁ থেংক ইউ ৰঞ্জিতা তাই আছোঁ নহ'ল থেংক ইউ ৰঞ্জিতা বগীবিল গানটো গাই দিব নেকি আচ্ছা গাই দিম নিশ্চয় মোৰ গান কানৈ ডিব্ৰুগড় ধেমাজি নিশ্চয় গাই দিম আপোনাৰ গানবোৰ শুনি বহুত ভাল লাগে ভাইলিনা থেংক ইউ ভাইলিনা বাকী খবৰ ভালে আছে কুলদীপ পংকজ হাই গুড ইভিনিং সামা পংকজ সঞ্জীৱ ভাল লাগিল থেংক ইউ ভাল লাগিছে থেংক ইউ মহৰুদ্দিন আহমেদ থেংক ইউ ভাইজান অংকুৰ দাস গানটো সুন্দৰকৈ গাইছে সুন্দৰকৈ গাবলৈ বহুত চেষ্টা কৰিছোঁ অংকুৰ কিন্তু গাব পৰা নাই মই অলপমান নিগম কৰদল হেল্ল' নিগম কিশোৰ ফান হেল্ল'
কিশোৰ বৈশ্য হেল্ল' আমি আপোনালোক সকলোকে মই মাত দিব নোৱাৰিলেও বেয়া নাপাব কাৰণ মই চাই সকলোক মাত দিব নোৱাৰিলেও আপোনালোকে মোক বেয়া নাপাব ভাল লাগিল পাৰ্থ বা কি বিপুল শইকীয়া কি খবৰ তোমাৰ ভালনে বিপুল মোৰ ভালে আছে ভালে আছোঁ মই আপোনাৰ কেনে খবৰ ভালে ন হেল্ল' খবৰ ভাল হাই ভালনে বহুত মৰমেৰে মোক সুধিছে ইউ আৰ লুকিং ভেৰি বিউটিফুল থেংক ইউ হৰয় শইকীয়া হাই গুড ইভিনিং আয়াং 143 আই লাভ ইউ ক'লো এতিয়া নতুনকৈ মোৰ এটা গান ৰিলিজ হৈছে আয়াং চিন্টেৰ লগত মই গাইছোঁ আয়াং চিন্টে প্ৰডিউচাৰ ডাইৰেক্টৰ আৰু ধুনীয়া মিউজিক কৈছে পিংকল পৰাছে আৰু সেই গীতটো গাম সঁচাকৈ মোৰ সেই গীতটো ভালেই লাগে ফেচবুক হোৱাটছএপত লৈ এই গীতটো লিখা হৈছে আয়াঙে সঁচাকৈ ধুনীয়াকৈ লিখিছে ৰাইজে অলপ ভালো পাইছে আৰু ভিডিঅ'টো কৰিলে আৰু বেছি ভাল পাব মই অকণমান গাই দিছোঁ 140 বুলি I love you কলা তোমাৰ যিহে চেহেৰা মোক পাগল কৰি দিলা ফেচবুক হোৱাটছএপত যিহে সেলফি দিয়া তুমি দিয়া সেলফি চাই দিৱানা হৈ গয়া মই দিয়া সেলফিতে যিহে কমেন্ট দিয়া বিউটিফুল ভেৰি নাইস লাইক কৰিয়ে থাকা 140 বুলি ভাল লাগি ৰিপ্লাই দিলো আজি ফাইনেল কলো I love you সাক্কালা হু হা আজিৰ যুগৰ গান অকমান কিবা কিবি থাকে গলকে থকা গল পোস্ত জানা গল দিয়াৰ মজা বেলেগে জানা বয়ফ্ৰেণ্ড থকা ছোৱালী জানা ভাল পোৱাৰ মজা বেলেগে জানা এবে দেখা পালো কমেন্ট চাই ফিদা হলো প্ৰফাইল খুলি চালো পোষ্টবোৰ পঢ়ি চালো লাইক ইউ লাভ ইউ কিমানক যে কমেন্ট দিছা পিছতে গম পালো তুমি যে প্ৰেমৰ গুৰু আই হেট ইউ 140 বুলি I love you কলো তোমাৰ যিহে চেহেৰা মোক পাগল কৰি দিলা এভি হোৱাটছএপত যিহে সেলফি দিয়া তুমি দিয়া সেলফি চাই দিৱানা হৈ গয়া আজিৰ যুগৰ গান আজিৰ যুৱ প্ৰজন্মে ভাল পায় আৰু আজিৰ যুগত এনেকুৱা গানবোৰ চলেও থেংক ইউ আয়াং তুমি ধুনীয়া গান এটা দিছে আৰু ভিডিঅ'টো অতি সোনকালে কৰিম তেতিয়া বেছি ভাল লাগিব থেংক ইউ আৰু কওকচোন আপোনালোকে নতুন বছৰটো কেনেকৈ আদৰিব আৰু কেনে হোৱাটো আপোনালোকে বাঞ্ছা কৰে আচলতে নতুন বছৰ সকলোৰে সপোন পূৰণ হওক আৰু সকলোৰে ভাল হওক এই বছৰ যিমান মানুহ আমি হেৰুৱাইছো তেনেকৈ যেন হেৰুৱাবলগীয়া নহয় কাৰো সকলোৰে উন্নতি হওক অসমখন অলপমান আৰু উন্নতি হ'ব লাগে আৰু ভাল হ'ব লাগে আৰু মানুহৰ দুখবোৰ কমিব লাগে সেয়া মই কামনা কৰিছোঁ বৰ সুন্দৰ কণ্ঠ অধিকাৰী সুৰেন বৰগোহাঁই থেংক ইউ ব্ৰ বহুত ধন্যবাদ I love you thank you friend hi friend nice দীপক nice বা thank you অনুৰাগ বহুত ভাল লাগিল thank you hi আপোনালোকৰ কাৰণে মই গান গাম আপোনালোকে ভাল পোৱাৰ কাৰণে মই যি গান গাব পাৰিছোঁ একচুৱেলি সেইটো সঁচা কথা ৰাইজৰ আপোনালোকৰ আশীৰ্বাদ নাথাকিলে আমি এটা গান গাব নোৱাৰিলোহেঁতেন ক'ত গাম হাউ এক্সেলেন্ট ছুপাৰ মোহন বড়ি থেংক ইউ মোহন so very sweet song thank you মোহন আয়াং গপলচিন্তে থেংক ইউ so much আয়াং তুমি ইমান ধুনীয়া এবিৰ ওপৰত আৰু বয়ফ্ৰেণ্ড থকা ছোৱালীক ভাল পোৱাৰ ওপৰত গান লিখিছা বহুত ভাল লাগিব কৰিলুৰ হওক তোমাৰ লগত ফুৰিবলৈ বিচাৰোঁ এক বছৰ পিছত ফুৰিম আহিব গুৱাহাটী ফুৰাম চিৰিয়াখানা ঠিক আছে এইটো হিট song is nice but please I want time
মিচিং সং নিশ্চয় মিচিং সং গাই দিম মই মিচিং সং মই ডিব্ৰুগড় ধেমাজিক লৈ পেলাই গীত লিখিছিলোঁ বহুতে জনপ্ৰিয় হৈছিলে এই গীতটো অকল মিচিঙে গালে মানুহে বুজি নাপাব মিচিং আৰু অসমীয়া মিক্স কৰি মই গীতটো গাই দিছোঁ যেহেতু এতিয়া বগীবিল বহুত জনপ্ৰিয় হৈ আছে ধেমাজি ডিব্ৰুগড় যেটো কানেকশন বগীবিল মই গাই দিছোঁ অকমান বিহুৰ সিজন নিশ্চয় ভাল লাগিব গুনগুন পাইং বাইদেউ মই গুনগুন মিচিং সং এটা নিতম গাই দিবা নিশ্চয় গুনগুন গাই দিম গাম নিশ্চয় গুনগুন থ্যাংক ইউ আপোনাক বহুত কিউট বা সামিৰ থ্যাংক ইউ সামিৰ সঞ্জীৱ গগৈ হেল্ল' সঞ্জীৱ তোমাৰ অতিকৈ প্ৰিয় এটি সুন্দৰ গীত গুনগুনাই দিবা সকলোৱে ভাল লাগিব নিশ্চয় অতিকৈ ভাল পোৱা গীত মোৰ বহুত আছে মই গাই দিম নিশ্চয় সুৰেন বৰগোহাঁই হ'ব দাদা মই গাই দিম আৰু সান্নি ৰবত বিউটিফুল থ্যাংক ইউ ফ্ৰেণ্ডছ এক্সেলেন্ট থ্যাংক ইউ Rafiq hi Rafiq Amir Sandeep Ego please sing a missing song নিশ্চয় মিচিং সং গাই দিম মই মোৰ খুব জনপ্ৰিয় পাহি কেছেটৰ এইবাৰ সৰুবনিত মই মিক্স কৰি বনাইছিলোঁ এই গীতটো কাংকানৈ ডিব্ৰুগড় ধেমাজি বগীবিল দলঙে জোৰা লগাব কায়ো মই তোমাৰ মোৰ মাজতে কোৱাচোন মানামৈ কোনে নজোৰা লগাব মোৰ কাংকানৈ কোনে নজোৰা লগাব কাংকানৈ ডিব্ৰুগড় ধেমাজি বগীবিল দলঙে জোৰা লগাব কায়ো মই তোমাৰ মোৰ মাজতে কোৱাচোন মানামৈ কোনে নজোৰা লগাব মোৰ কাংকানৈ কোনে নজোৰা লগাব ওয়াতে কলো তবকতে কলো ওয়াতে কলো তবকতে কলো ওয়া নন্দান কালিং ngodan গুণসূতিৰ পাৰত আজিও গুণগুণাই পানৈ মিঠা মিঠৈ নিত সুবনশিৰি পাৰত বাৰিষাৰে সুতত আজিও জংকীয়ে নাও বাই কাংকানৈ তোমাৰ ঘৰ সিপাৰে মোৰে ঘৰ সিপাৰে চাবলৈ যাবলৈ সুবিধা হ'ব বাখৰৈ নিৰিবিলি গধূলিত আহিবা গাঁৱলৈ নগিন পৰ নৈ কণ বব মোৰ কাংকানৈ নগিন পৰ নৈ কণ বব চাগে আমাৰ অনা মিচিংসকলে নগিন পৰৰ কথা বুজি পোৱা নাই নগিন পৰ মানে চাই আৰু চাই আপং আমাৰ যিসকল আমাৰ কালচাৰ চাই আপঙৰ বনাই আমাৰ মানে কালচাৰ হয় এইটো আমাৰ পৰম্পৰা চাই আপঙৰ কথা কৈছে আৰু বগা সাজৰ কথা কৈছে তো আপোনালোকে নিৰিবিলি গধূলিত মিচিং ঘৰত গ'লে নিশ্চয় আপোনালোকে চাই আপং খাবলৈ পাব জুবিনদাৰ লগত বিহু এটা গাব নেকি নিশ্চয় জুবিনদাৰ লগত বিশ্বজিৎ হালৈ হয় জুবিনদাৰ লগত ধুনীয়া ধুনীয়া বিহু আছে মোৰ কেৰেলা তিতা সকলো আছে তেনেকে মই জুবিনদাৰ লগত আৰু এই বছৰো মই গীত এটা গাবৰ কাৰণে মই জুবিনদাৰ মই গোৱাৰ কাৰণে হেৰি কৰা হৈছে অলৰেডি মই নিশ্চয় গাম আপোনালোকৰ আগত মই এবাৰ ধুনীয়াকৈ গাইছা থ্যাংক ইউ জুবিনদাৰ লগত বহুত মই গাইছিলোঁ আই লাভ ইউ বুলি মিচিং সুৰীয়া আছিলে
গাইছিলোঁ মই জুবিন দাৰ লগত বহুত জুবিন দাই ইমান ধুনীয়াকৈ গাইছিলে তেতিয়া জুবিন দাই কৈছিলে হেৰি মই আদা মিচিং বুলি ঐনিতমটো শুনি খুব ভাল পাইছিলে জুবিন দাই সেইটো গীতটো বহুত জনপ্ৰিয় হৈছিলে এইটো মই গাই দিছোঁ অকণমান সঁচাকৈ বৰ সুন্দৰ গাইছা গীতটি অলপ ভাল লাগিল আগবাঢ়ি যোৱা থেংক ইউ আপোনাৰ এই উৎসাহিত কমেণ্টে মোক সঁচাকৈ আপোনাৰ কমেণ্ট এপ্ৰিচিয়েট কমেণ্টে মোক সঁচাই উৎসাহিত কৰিছে দাদা বহুত ধন্যবাদ থাকিল আপোনালোকে ইমান মৰমেৰে চাই আছে ইমান সময় মোৰ লগত আছে মিচিং চং ভেৰি নাইচ থেংক ইউ ধুনীয়া লাগিছে দাদা থেংক ইউ তিলেশ্বৰ দলে থেংক ইউ সকলোকে ধন্যবাদ দে লাভ দে সঁচাই ধুনীয়া ধুনীয়া আপোনালোকে হেৰি কৰি আছে মোক কমেণ্ট কৰি আছে সঁচাকৈ চিনায়াং চংটো গোৱা বিশ্বজিৎলৈ সঁচাই গীতটো বহুত ধুনীয়া চিনায়াং গীতটোৰ মই অকণমান গাই দিছোঁ তাৰ আগতে মই জুবিন দাৰ মোৰ এটি গীত আছিলে জুবিন দাৰ লগত গোৱা ঘুনাহুতিৰ পাৰতে I love you পানী তোলা ঘাটতে I love you লাজকে তোমাৰে পৰ I love you হাসি থলু মনতে যেদিনা দেখিলো তোমাক জংকি পানৈ কলেজতে বুকুৱে বিচাৰে তোমাক এনে লাগে কাষত পালে আকুৱালি লম যেন তোমাৰ জুবিন দাই ধুনীয়া গাইছিলে মই মিচিঙত গাই দিছোঁ মিচিং চং বিচাৰি আছে পদং দাকৰতো I love you এসাৰ চিনচাৰিয়াপা I love you নৱাচাৰিল গমলো I love you আতৰং চিয়াপা যেদিনা দেখিলো তোমাক জংকি পানে কলেজতে বুকুৱে বিচাৰে তোমাক এনে লাগে কাষত পালে আকুৱালি লম যেন তোমাৰ তাৰ লগতে মই চিনায়াংটো গাই দিছোঁ চিনায়াং মানে কি অ মৰমী চিনায়াং মানে হ'ল বুকুৰে মৰম তুমি জানো বুজি পোৱা মোৰে চেনাইটি উমেশ শইকীয়া I love you dear sister thank you brother I love you too I pamanam mane ki o moromi I pamanam mane hol tumake bhal pao luite diu jae moi tumaloi he jam ঘুনাহুতিৰে পাৰত বহি মোৰ জংকি পানেৰ কথা শুনিবৰ মন যায় আহিবানে সঁচাকৈ মোৰ কঙৈ মই আহিমে বুলি তুমি বাটে চাই মৰমৰ নদীলৈ আহিবা ওলাই মনৰে কথাবোৰ পাতিমে সদায় চিনায়াং মানে কি অ মৰমী নিশ্চয় জানে আপোনালোকে চিনায়াং মানে কি আৰু আপোনালোকে জানিবৰ কাৰণে মই চিনায়াঙৰ কথা গান লিখিছিলোঁ আৰু ধন্যবাদ আপোনালোকে মোৰ গান মনত ৰাখিছে সকলোকে ধন্যবাদ দিছোঁ আৰু বেছি সময় নাথাকো কিমান সময় হৈছে জানো টাইম আৰু পল পেগু ধন্যবাদ পল মজা লাগিছে সংটো থেংক ইউ লাভলি গুলুদাস লাভলি থেংক ইউ চ' বিউটিফুল গান ভাল লাগিলে দেই তৰুণ পৰ্যা থেংক ইউ তৰুণ দা মই আচলতে ইয়াতে গম নাপায় আপোনালোকৰ এইবিলাক মই আপোনালোকক ভুল কৰিলোঁ দাদা কি বুলি ক'ম মানে গম নাপাওঁ ইয়াতে ভালকৈ দেৱজিৎ শইকীয়া চিজ ভাল থেংক ইউ I love you তাত I love you লিখা আছে থেংক ইউ চাফিকুল গান মজা পাৰিছে দেই থেংক ইউ চ' নাইচ
Mukut Barman, so nice live, ma'am. Thank you, beautiful Ripan. Thank you. একো ভাল লগা নাই তেনেকে ক'লেও ভাল লাগে আৰু ভাল কৰিবলৈ চেষ্টা কৰিম মজা দেৱজিৎ মজা নাইস থ্যাংক ইউ বিউটিফুল ভইচ থ্যাংক ইউ কনিং আপুনি কনিং জানে ন থ্যাংক ইউ দাদা আপুনি বাৰে বাৰে ধুনীয়াকৈ আমাক কমেণ্ট কৰি আছে ভাল আপোনাৰ ভালে আছো কল মি চিষ্টাৰ নিশ্চয় কল কৰিম চিষ্টাৰ আৰু ভাল লাগিছে দেই তোমাক বহুত পলাক মণিশৰ্মা থ্যাংক ইউ পলাক দা নিৰঞ্জন দেউৰ লাভ ইউ ববুল দেউৰী সকলোকে যেন ধন্যবাদ দিছোঁ আৰু I love your voice. Thank you, Ripan. Thank you. Devjit, very nice song. Thank you. Bihu Goeta. Nichoy ebar moi Dipti Kakati Bihu Goa hoy. Moi ta olop belek bihu type eta korisu moi aru Rahul boli Rahul Sario. গীতটো ওলাবৰ এই বিহুতে আপোনালোকে বিহুৰ সময় আহিছে মাঘ বিহু আহি আছে বিহু না গালেতো নহবই বিহু অকমান গাইছো বিহু গাবলৈ হলে অকমান অসুবিধা হৈ আছে ৰবা কেছেট মানে গীতটোৰ অডিঅ' এলবামৰ নামটো হৈছে আমাৰ ৰেপি ৰেপি ডৰেমন অলপ পুৰণা বিহু হয় আৰু পুৰণা বিহু একেবাৰে হেৰাই গৈছে আমি সেইকাৰণে পুৰণা বিহু অকমান কৰিছো অকমান বিহু গাই দিছো হদিয়ালৈ হেৱা কৰোই সমানৈ জয়দামলৈ হেৱা কৰো হাই হৈ গ'ল হদিয়ালৈ হেৱা কৰোই সমানৈ জয়দামলৈ হেৱা কৰো হদিয়া ৰাইজতে চাৰিহাল গোখানী ঐ তালৈকো মই হেৱা কৰো ঐতি কৰকৰতি পুঠি মাছৰ বাক বাকলি ঐতি কৰকৰতি পুঠি মাছৰ বাক বাকলি পেহি পেহি ঐ মাহি মাহি ঐ বিহু মাৰি থাকিবৰ মন ৰিং ৰিং ৰাং ৰাং কৰে মন ৰেপি ৰেপি ধৰে মন ৰিং ৰিং ৰাং ৰাং কৰে মন ৰেপি ৰেপি ধৰে মন নাযাওঁ মইনা ধুৰলৈ নাযাওঁ মইনা পৰলৈ থাকিম মইনা তোমাৰে লগত পীৰ পীৰ পাৰ পাৰ কৰে মন নাচো নাচো লাগে মোৰে মন পীৰ পীৰ পাৰ পাৰ কৰে মন নাচো নাচো লাগে মোৰে মন চাপৰি চাপৰি নাচিবি ঐ বিহু এপাকি লগতে জুৰিবি ঐ যৌৱন কুমলীয়া মাত থেংক ইউ ৰিচেন দমা Sapra watching dear come on thank you ৰাকে সুন্দৰ হৈছে বা thank you ras বিএন বৰগুণ নেউক বিএন বাইসালি নেউক ভাল লাগিছে গানটো বঢ়িয়া লাগিছে thank you বিএন সিস্টার ধন্যবাদ নাইস লেবজিছে নেটৱৰ্ক ইমান প্ৰবলেম হয় হসাই নেটৱৰ্কটো বহুত প্ৰবলেম হৈছে আৰু মই বেছি সময় নাথাকো দুটামান মই গীত নিশ্চয় গাম আপোনালোকৰ কাৰণে আৰু সঁচাই থেংক ইউ বহুত ভাল লাগিছে মই দীপৰ বিলতে আছামিজ গানটো গাওক মই সঁচাই গীতটো ভাল লাগে কিন্তু মোৰ দীপৰ বিল গানটো লিখা নাই ভুল হ'ব গালে
গীত সাগৰ বৰ্মন মিছ বা নতুন কিবা বাবুল দেউৰী নিশ্চয় নতুন আছে বহুত আছে হমে মই মাজুলীৰ বোৱাৰী আচলতে মই বহুত ধুনীয়া গীত জুবিনদাৰ মই গাবৰ কাৰণে কৰি আছো আৰু অলৰেডি মিউজিক চিউজিক হৈ গৈছে মই অকমান গাই দিছো হমে মই মাজুলীৰ বোৱাৰী আপোনালোকে শুনি ভাল লাগিব মাজুলীৰ বোৱাৰীটো হমে আৰু মাজুলীৰ বোৱাৰী হ'বলৈ নাই এতিয়া বাৰু তথাপি গানে কৈছে হমে মই মাজুলীৰ বোৱাৰী নামে যাৰ পৰিচয় মোৰ ঘৰ নদী দি মাজুলী জিলাও হল নদী দি মাজুলী বাৰিষা আহিলে খেতি ঘৰে ভাৰী বানে উটুৱাই লৈ যায় পাৰিবা জানো তুমি শিবিৰত থাকিবলে ৰিলি পদে চাউল ৰান্ধি ভাৰি খাবলে এয়াই হৈছে মাজুলী আমাৰ জীৱনৰে কাহিনী এবাৰ আমাৰ নতুন হৰুমনিত এই গীতটো যাব খুব ভাল লাগিব তথাপি ভাল লাগে নদীৰ মাজুলী তাতে মোৰ সপোন পোৱা গধূলি পলাই যাম তোমালৈ জাঞ্জুৰি পাৰে হয় হমে মই বোৱাৰী মাজুলীৰে পাৰি মই তোমাৰ লগত চৰাই হৈ উৰিবলৈ পাৰি মই সুখে দুখে জীৱন কটাবলৈ এয়াই হৈছে মাজুলী হমে মই মাজুলীৰ বোৱাৰী হমে মই মাজুলীৰ বোৱাৰী এই গীতটো আমাৰ নতুন বছৰৰ জানুৱাৰীত হৰুমনিত যাব এই গীতটো আৰু বিশেষকৈ জুবিন দাই গোৱা নাই এতিয়ালৈকে সময় পোৱা নাই বাবে অলৰেডি মিউজিক চিউজিক ময়ো গোৱা হৈ গ'ল ভাল লাগিব চিনেমাই ভেৰি নাইচ থেংক ইউ আমাৰ চিনেমাৰ সমূহ কৰ্মকৰ্তা যদুমণি সৌৰভ আৰু বাকী নামবোৰক নাজানো কিন্তু ইমান চিনেমাই ফেচটো সঁচাকৈ ইমান মানুহে ইমান চাই মই ভবা নাছিলোঁ আজি সঁচাকৈ ভাল লাগিল ছেড চং বা থেংক ইউ চিনেমাৰ পৰা কৈছে ছেড চং সঁচাকৈ গোটেই গানটো শুনিলে চকু পানী ওলাব আৰু ভাল লাগিব মই গোটেই গানটো গাই নিদিওঁ অকমান মই গাই দিছো আকৌ অকমান অন্তৰাটো আয়ে কান্দে আপোন ঘৰ বিচাৰি বালিতে পিতাই কান্দে গৰু হাল বিচাৰি গোহালিতে মই কান্দো তোমাক আনি কিনো খোৱা পিন্ধাম বুলি চাকৰি নাই বেপাৰ নাই সপোনো ভাঙি যায় লাষ্টত সেইটোৱে ভাল লাগিব নামে যাৰ পৰিচয় মোৰ ঘৰ গুৱাহাটী নবীনগৰ বৰষুণ আহিলে ঘৰ বাৰী ডুবি যায় এই বুলি জানানে থাকিবৰ শিবিৰ নাই সেয়েহে গুৱাহাটীতকৈ মাজুলীয়ে বহুত ভাল সেয়েহে পলাই যাম জাঞ্জুৰি পাৰে হয় এয়াই হৈছে মাজুলী হমে মই বোৱাৰী মাজুলীৰে গুৱাহাটীটো নবীন নগৰে হওক গোটেই ৰাস্তা পদূলি ডুবিয়ে যায় কিছুমান মানুহে বেয়া পাব পাৰে কিন্তু সঁচা কথা এই গীতটোত আছে সেইকাৰণে আপোনালোকে আদৰিব বুলি মই বহুত আশা ৰাখিছোঁ এই গীতটো আদৰি ল'ব বুলি
আহ, গুৱাহাটীত বাৰিষা আহিলে ৰাস্তা পদূলি ডুবি যায় সকলোতে তাৰপিছত হেৰি না শিবিৰো নাই থাকিবলৈ শিবিৰো নাথাকে সেইকাৰণে মাজুলীয়ে বেছি ভাল তাত বাৰিষা আহিলে নাও চব ৰেচন পাতি সকলো পায় চৰকাৰে দিয়ে সেইকাৰণে মাজুলীলৈকে পলাই যাম আৰু মাজুলী বোৱাৰী হোৱাই ভাল হ'ব নহয় জানো গুৱাহাটীত থাকিও আমি বাৰিষা হ'লে একেই বাৰিষা নহ'লেও এই বৰষুণ দিলে ৰাস্তা পদূলি বহুত ডুবি যায় চ' সেইকাৰণে এই গীতটো মই কম্প'জ কৰিছোঁ বহুত ভাল মিউজিক কৰিছে বিউটিফুল থেংক ইউ বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ নিৰ্ফেন কলিতা আছাম আছাম থেংক ইউ নিৰ্ফেন প্ৰাঞ্জল বৰা প্ৰাঞ্জল বৰা গোহাঁইৰ পৰা মজা লাগিছে থেংক ইউ শিৱসাগৰ গান এটা গোৱা প্লিজ শিৱসাগৰৰ গীত আচ্ছা শিৱসাগৰৰ গীত এতিয়া আছে বাৰু মই যোৱা বছৰ সৰু পাহাৰিকা বুঢ়ী বুলি মই সেই গীততে খুব ভিডিঅ' কৰিছিলোঁ জনপ্ৰিয় হৈছিলে ভাল লাগিছিলে মই অকণমান গাই দিছোঁ এডোখৰ গাই দিছোঁ অকণমান শিৱসাগৰৰ গীত এটি শদিয়ালৈ যাম পৰশুৰাম কুণ্ড চাম এইবাৰ বিহুতে তোমাৰে লগতে নীলাচললৈ যাম কামাখ্যা মন্দিৰ চাম দুয়ো আঁঠুলৈ মনৰ বৰ খুজি ল'ম মৰমৰ দুলে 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 ৰে বান্ধি ল'ম প্ৰতিটো পলে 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 ছায়া হৈয়ে ৰম বুকুৰে মাজে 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 সোমাই ৰবলৈ আহিবা লাহে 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 মোৰে কাষলৈ শদিয়ালৈ যাম পৰশুৰাম কুণ্ড চাম এইবাৰ বিহুতে তোমাৰে লগতে তোমাৰ নাম জপি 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 এক আত্মালালৈ উৰে ৰাতি জাগি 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 অকলে বহি লৈ আপঙৰ বাতি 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 বাকি লওঁ মই সঁহাৰি ভাৱনাতে ওচৰ চাপি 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 যাওঁ মই পাহৰি নেলাগে থাকিব আপঙৰে বাতি নেলাগে ল'বলৈ আপঙৰে বাতি আহানা কাষে চাপি শিৱসাগৰত যাম ৰংঘৰ কাৰেংঘৰ চাম শিৱসাগৰত যাম জয়দৌল শিৱদৌল চাম জয়সাগৰত বহি মনৰ কথা পাতি ল'ম মৰমৰ দুলে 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 ৰে বান্ধি ল'ম প্ৰতিটো পলে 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 ছায়া হৈয়ে ৰম নিশ্চয় শিৱসাগৰ বুলি ক'লে সঁচাকে বহুত পুৰণি আমাৰ পুৰণি সম্পত্তি আছে তাতে ৰংঘৰ কাৰেংঘৰ জয়সাগৰ সঁচাকে আমাৰ এইটো পুৰণি আমাৰ ইতিহাস আছে তাতে সঁচাকে ভাল লাগে বেলেগ এটা গান গাওকচোন বেলেগ তুলসী দাস কি গান গাম কোৱাচোন মই এতিয়া কি গান গাম এনেই আমাৰ ঘৰৰ পৰা ওচৰত বা থেংক ইউ পৰা আল্টিমেট থেংক ইউ সুমন চন্দিয়া পৰা থেংক ইউ আৰু বেছি সময় নাথাকো আৰু 5 মিনিট থাকিম আমাৰ ছোৱালীবোৰৰ কাৰণে এটি গীত মই যোৱা বছৰ গাইছোঁ মোৰ দীৰ্ঘ গাইছোঁ কৈছিলে গানটো সুন্দৰ হৈছে আৰু সুন্দৰ গান আশা কৰি ৰাখিছোঁ মই এটি গীত যোৱা বছৰ গীত এটি গাই দিছোঁ মই আৰু হেৰি গাইছিলোঁ কি কয় দীৰ্ঘ গাইছবে গীত মই লিখিছিলোঁ সেই গীতটো বহুত ভাল লাগিছিলে ভিডিঅ' কৰিছিলোঁ সেই গীত আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে নিশ্চয় পাবা ভণ্টি তোমাৰ নামটো কি ভণ্টি তোমাৰ নামটো কি প্ৰথমতে সুধিলা লাহে ধীৰে কাষে চাপি দৰা সাজি আহিলা অ দাদা
তুমিও মাতিছিলা যৌৱন পকা দুগালৈ কিয়নো আহিছিলা ভন্টি তোমাৰ নামটো কি মোৰ মন পদুলিত কিয় ফুল ফুলিলা প্ৰেমনি জৰা হয় বুকুতে বয়ে গলা ভন্টি তোমাৰ নামটো কি প্ৰথমতে সুধিলা লাহে ধীৰে কাষে চাপি দৰা সাজি আহিলা খুব ধন্যবাদ নতুন বছৰটো আপোনালোকৰ সকলোৰে শুভ হওক 2018 খুব ভালকে যাওক আপোনাৰ সকলোৰে যোৱা বছৰ আমাৰ এই চলিত বৰ্ষত বহুত আমাৰ কিবা কিবি হৈ গৈছে মানুহৰ গৃহহাৰা হল বহুত মানুহ বহুত আমি হেৰুৱাইছো ভাল ভাল মানুহক এনেকে যে হ'ব নালাগে গুণা চুতীয়া তেজেদি গান এটা গাওক তেজেদি গান মোৰ সৰু বনিৰেতি অকমান গীত গুণগুণাই দিছো গুণগুণাই দিছো অকমান মোৰ সৰু বনিৰ প্ৰথম সেকেন্ড সিৰিজৰ আছিলে এইটো ভলিউম 2 আছিলে তোমাক বিদায় দিয়া দিনাখন বিছনাত বাগৰি কান্দিলো হাবাথুৰি জীয়াই থকাৰ প্ৰেৰণা বিচাৰি তোমাক বিদায় দিয়া দিনাখন বিছনাত বাগৰি কান্দিলো চপি জীয়াই থকাৰ প্ৰেৰণা বিচাৰি তাতকে আৰু বেছি তেজেদি গান গাব নোৱাৰো মোৰ আপোনজনে মোৰ মানুহজনে বেয়া পাব তুমি এটা কাক বিচাৰিছা বুলি সেইকাৰণে এতিয়া নাগাও মই আৰু দেই জুবিনদাৰ গান এটা গাওক জুবিনদাৰ সঁচাকে বহুত বহুত ধুনীয়া গান আছে জুবিনদাৰ গান জুবিনদাৰ গান সঁচাকে বহুত ভাল ভাল গান আছে মই এতিয়া কি গান জুবিনদাৰ গান গাবলৈ মোৰ ভয় লাগে বহুত জুবিনদাই বহুত বহুত ধুনীয়া গান গীত তাৰ আছে আৰু মই কি বুলি এতিয়া মই গাব নাজানিম ভালকে মই ট্ৰাই কৰিম এতিয়া জুবিনদাৰ গান এটি গাবৰ কাৰণে জোনাকে কানে কানে আহি কলে নিবিড়বুজ ভাকা দে তুমি মোৰ মাথো মোৰ এইখিনিকে গাই দিছো অকমান জুবিনদাৰ বহুত গীত আছে জুবিনদাৰ শেষ কৰিব নোৱাৰো আৰু ভাল লাগিল বা থেংক ইউ ধন্যবাদ সকলোকে ধন্যবাদ দিছো সকলোৰে ভাল হওক কুকল হওক মংগল হওক আৰু নতুন বছৰে কৰিয়ান আৰু নতুন নতুন আশা আৰু সুখ শান্তি সমৃদ্ধি সকলোলৈকে আৰু ধন্যবাদ দিছো সকলো মোক যিসকলে ইমান ধুনীয়াকৈ উৎসাহিত কৰি আছে ধুনীয়া ধুনীয়া কমেন্ট দি আছে সেইকাৰণে এতিয়া আপোনালোকৰো বহুত সময় হৈ গ'ল প্ৰায় 1 ঘণ্টা হ'বৰ হৈছে সো এতিয়া মই বিদায় লম পাৰ্টি আহি আছে নতুন বছৰ পাৰ্টি সকলোৰে সাগে ভালে ভালে যাওক পাৰ্টি আৰু পাৰ্টিৰ কাৰণে এটি মোৰ যোৱা বছৰৰ এটা গীত অকমান আছে তাতে এটা গান মই গাই দিছো অকমান গান গাই দিছো সেই গীতটো মানে এসি পাংখা বুলি এটি ঠাণ্ডা দিন তথাপি আৰু পাৰ্টিত আপোনালোকে লগাই নাচিব পাৰিব কেতিয়া পিকনিকত গলে চিনেমাই কিউট বা সৌৰভ থ্যাংক ইউ সৌৰভ চিনেমাই পেজৰ সকলো কৰ্মকৰ্তা মোক ধন্যবাদ আকৌ দিছো মোৰ মনৰ কথা শ্বেয়াৰ কৰিবৰ দিয়াৰ সুবিধা দিয়াৰ কাৰণে আৰু নেপাব ভাল গুণগুণ চুতীয়া ঠিক আছে অনুপম শইকীয়া লগা আপোনাৰ দিশাংকৰ চাপৰিত সেইটো গীতটো ন
দিচাং মুখৰ চাপৰি জুবিনদাৰ মই গোৱা গীতটো অকমান গাই দিছো সৰুবনিৰ প্ৰথম সিৰিজ আছিলে উৎপল আৰু মই ভিডিঅ'টো এক্টিং কৰিছিলো প্ৰথম মোৰ যেতিয়া প্ৰথম মোৰ 2009ত এই ভিচিডিটো ওলাইছিল খুব জনপ্ৰিয় গীত জুবিনদাই খুব ধুনীয়াকৈ গাইছিলে এই গীতটো দিচাং মুখৰ চাপৰিত নহয় জানো মই নাজান কহুৱাই ফুলিছে বতাহতে উৰিছে লখিমপুৰৰ ছোৱালীয়ে গুৱাহাটী ল'ৰাক চাই বিহুতলিত নাচো নাচো লাগিছে কেৰেলা তিতা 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 হলেও ভাজি খাই তোমাৰ কথা মিঠা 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 কলিজা খুলি খাই হিয়া মোৰ দহিহে যায় মোৰ মইনা জান হিয়া মোৰ দহিহে যায় চাপৰি ঐ চাপৰিত নহয় জানো মই নাজান যাবনে দিলে বাতৰি নহয় জানো মই নাজান ভাল পোৱাত নাথাকে ধনী আৰু দুখীয়া এই কথা জানা তুমি নাজানা কেৰেলা তিতা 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 হলেও ভাজি খাই তোমাৰ কথা মিঠা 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 কলিজা খুলি খাই হিয়া মোৰ দহিহে যায় মোৰ মইনা জান হিয়া মোৰ দহিহে যায় চাংঘৰ ধুনীয়া কেনেকৈ বগাম জখলা কনেঙৈ আজি ঢোলে দগৰে মাতে লিগাং চাবলৈ আজি ঢোলে দগৰে মাতে লিগাং চাবলৈ সৰুবনিৰ গীত নিশ্চয় আপোনালোকে শুনিবলৈ পাব নতুন বছৰ আহি আছে আজি হেক নকৰো আকৌ এবাৰ আহিম চেনিমাই আকৌ মৰমতে যদি মোক মাতে মনৰ কথা পাতিবলৈ আপোনালোকৰ আগত আকৌ আহিম বহুত ভাল লাগিছে দাদুল বৰা ভাল লাগিছে বা থেংক ইউ দাদুল অনুপম শইকীয়া থেংক ইউ ছ' মাছ মোৰ ৰখাৰ বাবে থেংক ইউ আপোনালোকৰ ভাল পোৱা মই চেষ্টা কৰিছোঁ আৰু আপোনালোকক যদি মই ভাল পোৱাব পাৰোঁ তেতিয়াহে মই আচল শিল্পী হয় আচলতে মই চেষ্টা কৰিম নিশ্চয় আৰু মোৰ নতুন বছৰত আহিবলগীয়া সৰুবনিৰ আপোনালোকৰ সকলোলৈ মই উপহাৰ দিম আৰু আপোনালোকে আশীৰ্বাদ কৰিব সকলোৱে যেন ভাল পায় মিচিং গান এটা গোৱা নাবা মিচিং গান অকণমান গাই দিছোঁ দেই অকণমান আজি শেষ কৰিম আৰু মিচিং গান এটা গাই দিছোঁ মোৰ নতুনকৈ আহিবলগীয়া নতুন মিচিং ঐনিতমেটি গাই দিছোঁ Nawangay pamato Nomamato mangkidana Mi bugalog dumarmar pung sumnodanto Nongom sampay ton ngom sarilaton Pagkapatangkap kampa Ateroy ateram hamna kammodanton গোটেইটো শুনিলে এতিয়া নতুন গান গোটেইটো শুনিলে আপোনালোকে গোটেই মিচিং মোৰ গীতটো শুনিলে আপোনালোকে পিছলৈ আপুনি শুনিবলৈ মন নাযাব আৰু সেইকাৰণে মই এইখিনিয়ে গাই দিছোঁ আৰু অকমান আৰু আছে কলি ngoni du pansul du na America London ar bampa Asinolat maye songanom Ngowa crazy ar nampa Ana pagol ar nampa আৰু নাগাও দেই গুটেটো শুনিলে পিছলে আপোনালোকে শুনিবলৈ মন নাযাব হেকিনি গাই দিছো আপোনালোকৰ ৰিকুৱেষ্ট নাইস টু মিট ইউ নেম অফ ফেসবুক লাইভ থ্যাংক ইউ হ্যাপি নিউ ইয়াৰ 2018 ঐনিতম শুনি ভাল লাগিল বুবু গগৈ নিশ্চয় বুবুল মোৰ ফ্ৰেণ্ডে হ'বনে দাদাই হ'বনে নাজানো
থেংক ইউ চেম টু ইউ 2018 বছৰে আপোনালৈ কৰি আনক সুখ সমৃদ্ধিসকল সৌৰভ ভাল লাগিছে থেংক ইউ সৌৰভ থেংক ইউ সকলো আৰু এবাৰ মই ধন্যবাদ দিছোঁ সকলো মোক যিসকলে ইমান ধুনীয়াকৈ কমেণ্ট কৰি মোক উৎসাহিত কৰিলে আৰু তাৰ মাজতে মোৰ ভুল ভ্ৰান্তিও হ'ব পাৰে ক্ষমা কৰিব নিশ্চয় ক্ষমা কৰিব আপোনালোকে ক্ষমা কৰিব বুলি আশা ৰাখিছোঁ আৰু বিহু আৰু গাম জানো চব পাহৰি গৈছোঁ মই বিহু আচলতে তথাপি মোৰ বহুত বিহু আছে তথাপি মই পাহৰি গৈছোঁ এতিয়া নেক্সট বাৰ মই নিশ্চয় লগ পাই গাম আৰু ৰিয়ান দাসেমা আজম্বা ৰিয়ান তোমাৰ গান কি ক'ম এতিয়া তোমাৰ গান শুনিব মন আছিলে মই তোমাৰ গানহে শুনিবলৈ মন আছিলে তোমালৈ শুভেচ্ছা থাকিল ৰিয়ান তোমাৰ অডিঅ' যেন সকলোৱে মানে হেৰি কৰক আৰু পবা গৌৰৱৰ আজি এতিয়া মিচিং এলবাম এটা উন্মোচন হৈছিলে তালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোৱে আদৰি লওক আৰু গান গানেই মিচিং অসমীয়া হিন্দী বুলি নাথাকে এবাৰ মাজুলীৰ এজনীৰ গানটো মিচিং কলিটো মাজুলীৰ এজনী দুখ পালে মাজুলী এজন ৰিয়ান ৰাছৱেলি বহুত ভাল লাগিছে থেংক ইউ লক্ষীলান থেংক ইউ হাঁহিছে আপুনি হাঁহিলেতো ভালেই লাগে মই তোমাৰ বহুত ডাঙৰ ফান হয় থেংক ইউ ৱেলকাম সদায় আপোনালোকক ৱেলকাম কৰিছোঁ আৰু ধন্যবাদ মই চিনেমাই পেজক সঁচাকৈ বহুত ধন্যবাদ দিছোঁ ইমান ধুনীয়া আপোনালোকৰ ইমান আমাৰ ভিউৱাৰ্ছ আছে ইমান আপোনাৰ ফ্ৰেণ্ড আছে ইমান মৰম দিলে আৰু আপোনালোকে মৰম দি থাকিব সদায় মই আগুৱাই যাব পাৰোঁ নিশ্চয় লগ পাম হাই মেৰি ক্ৰিছমাছ যীশুখ্ৰীষ্টৰ জন্মদিন আহিল জন্ম হ'ল আমাক পোহৰ দিবলৈ আৰু মোৰ ফালৰ পৰা মেৰি ক্ৰিছমাছ এই পোহৰ সকলো অসমবাসী ৰাইজে ভাৰতবাসী ৰাইজে আৰু মোৰ ফ্ৰেণ্ডসকলে বিশেষকৈ এই পোহৰটো যেন সদায় পাওক আন্ধাৰত যেন নাথাকে কোনেও দুখত যেন নাথাকে কোনে সকলোৰে সুখ হওক এই মেৰি ক্ৰিছমাছ এণ্ড হেপী নিউ ইয়েৰ 2018 গুড নাইট ধুনীয়াকৈ থাকক হাঁহি থাকক ফূৰ্তিৰে থাকক আৰু নিজকে য়ং কৰি ৰাখক আৰু সেয়াই জীৱনত একো নাই জীয়াই থাকিলে হাঁহি থাকক এনি মমেণ্ট এনজয় কৰক তাকে কামনা কৰিছোঁ গুড নাইট নমস্কাৰ